জোৰহাটৰ সেনা চাউনীৰ বিস্ফোৰণৰ এন আই এ তদন্ত হ'ব। কাজিৰঙাত মন্তব্য ডিজিপি জিপি সিঙৰ। নাম নোলোৱাকৈ আলফা স্বাধীনক প্ৰত্যাহ্বান জনালে ডিজিপিয়ে। মোৰ ঘৰ কাহিলিপাৰাত, অফিচ উলুবাৰীত। সাধাৰণ লোকক হাৰাশাস্তি নকৰি মোৰ ওচৰলৈ আহক। শিৱসাগৰৰ বিস্ফোৰণৰ তদন্তৰ দায়িত্ব দিব এন আই এক। এন আই এ আৰু অসম আৰক্ষীয়ে যুটীয়াভাৱে তদন্ত কৰিব। যোৰহাট শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব লৈছে আলফা স্বাধীনে। তিনিচুকীয়া, যোৰহাট আৰু শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে। পুনৰবাৰ সৰব আৰক্ষী সঞ্চালক প্ৰধান জে পি সিং। নাম নোলোৱাকৈ পুনৰ প্ৰত্যাহ্বান জনালে আলফা স্বাধীনক জে পি সিঙে। ক'লে, মোৰ ঘৰ কাহিলিপাৰাত, অফিচ উলুবাৰীত। সাধাৰণ লোকক হাৰাশাস্তি নকৰি মোৰ ওচৰলৈ আহক। শিৱসাগৰৰ বিস্ফোৰণৰ তদন্তৰ দায়িত্ব দিব এন আই এক। এন আই এ আৰু অসম আৰক্ষীয়ে যুটীয়াভাৱে তদন্ত কৰিব। যোৰহাট শিৱসাগৰৰ বিস্ফোৰণৰ দায়িত্ব ইতিমধ্যে আলফা স্বাধীনে স্বীকাৰ কৰাৰ পিছত আৰক্ষী সঞ্চালক প্ৰধানগৰাকী পুনৰ এনেদৰে সৰব হৈ উঠা পৰিলক্ষিত হৈছে। যোৰহাটৰ সেনা চাউনীৰ বিস্ফোৰণৰ এন আই এ তদন্ত ঘোষণা কৰিলে জি পি সিঙে। মানে যিবোৰ মানুহে মাতৃ আই অসমক ভাল পায়, তেওঁলোকে অসমীয়া আইৰ বুকুত আঘাত হানি আছে। এইটো মই ধৰিব পৰা নাই, মইতো এই বিষয়ে বিশেষ ক'ব খোজা নাই। কিন্তু যিয়ে কৰিছে এইটো আইডেণ্টিফাই কৰা হ'ব। আমি অলৰেডি এন আই এৰ লগতো টাচত আছোঁ, তেওঁলোকৰো টীম আহি আছে। যিখিনি সেই ইঞ্চিডেণ্ট হৈছে দুটা তিনিটা, এইটো আমি এন আই এৰ লগত আৰু কেন্দ্ৰীয় চোৰাংচোৱা সন্থা যিখিনি আছে তেওঁলোকৰ লগত আলোচনা কৰি যিয়ে কৰিছে তেওঁক আমি নিশ্চয় ধৰিম আৰু যিটো ষ্ট্ৰংগেষ্ট পচিবল একশ্যন হ'ব সেইটো লোৱা যাব। এনি মানুহে কৈ আছে যে আমি মাতৃ আই অসমক ভাল পাওঁ আৰু এই মাতৃ আই অসমৰ বুকুত আঘাত হানি আছে, এইটো তেওঁলোকে নিজেই চিন্তা কৰা উচিত আৰু অসমৰ ৰাইজেও সেইটোত তেওঁলোকক অলপ প্ৰশ্ন কৰিব লাগে যে এইটো কিহৰ কাৰণে কৰি আছে। কাৰোবাৰ কিবা পাৰ্চনেল কিবা আছে তো সেইটো কৰক। তেওঁলোকে প্ৰত্যেকবাৰ মোৰ কথাটো কয়, মোৰতো ঘৰ কাহিলিপাৰাত আছে, মোৰ অফিচ উলুবাৰীত আছে, আহিলে হ'ল। মই আৰু ক'ত কোনদিনা কৈছোঁ যে মই মানে ভয় কৰিছোঁ নে চিন্তা কৰিছোঁ? যদি তেওঁলোকৰ কষ্ট যিখিনি আছে মোৰলৈহে আছে, তে মোক টাৰ্গেট কৰিলে হ'ল। এই কথাটো মই মানে এইটো আৰু অ'ত ত'ত এটা গ্ৰেনেড দলিয়াই আৰু ৰাইজক হাৰাশাস্তি কৰা। এতিয়া ধৰক, মই আগতেও কথাটো কৈছিলোঁ, যোৱা কিছু মাহৰ ভিতৰত যিমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কেছ হৈছে, সেইটো ধৰক কল চেণ্টাৰৰে হওক, তাৰপিছত ৰিচেণ্ট আপোনাৰ এ পি এছ চি আকৌ আমি খুলিছোঁ, মানুহ এৰেষ্ট কৰিছোঁ, সেইবোৰ আমিহে কৰি আছোঁ। সেইবোৰ কৰা পুলিচটো একেই, তে আকৌ যদি সেইবোৰ কৰা হয় তেতিয়া পুলিচক তাৰ পৰা ডাইভাৰ্ট কৰি সেইটোত লগাব লাগিব। চ' কাৰ লোকচান হ'ব? এইটোতো ৰাইজৰ, অসমৰ ৰাইজৰে লোকচান হ'ব। আমি ক্ৰাইম ইমান কমাইছোঁ, আমাৰ কনভিকশ্যন ৰেট এটা সময়ত 5% আছিলে, আজি কনভিকশ্যন ৰেট যোৱা নৱেম্বৰ মাহত গৈ 16% পাইছেগৈ। এইটো অসমৰ ৰাইজৰ ভাল হৈ আছে। এইখিনি পুলিচ যদি আকৌ আমি সেইটোৰ পৰা লগাই আকৌ সেই বোমা জাতি বস্তু দুলিয়া দিয়াৰ কাৰণে সেইটোত লগাই দিওঁ, অসমৰ ৰাইজৰে লোকচান হ'ব। চ' সেইটো মই মানে সমহাও আই এম আনএবল টু আণ্ডাৰষ্টেণ্ড দিছ এণ্টায়াৰ কনচেপ্ট, এণ্ড ইফ সমবডি হেজ প্ৰব্লেম উইথ মি দেন মাই হাউচ ইজ ইন কাহিলিপাৰা, মাই অফিচ ইজ ইন উলুবাৰী, প্লিজ কাম, প্লিজ টাৰ্গেট মি, ৱাই টাৰ্গেট আদাৰ্ছ?